Hi viewers, আজি আমি আহি আছো চিত্রলেখা পার্ক যোনখন তেজপুৰত অৱস্থিত যিখনক কল পার্ক বুলিও জনা হয় আমি তাৰ ভিতৰলৈ গৈ আছো গতিকে ভিডিওটো শেষলৈকে চাই থাকিব চিত্ৰলেখাৰ পাৰ্কৰ ভিতৰলৈ আহিলোঁ আমি গৈ আছোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ বহুতো বস্তু আছে অৰ্থাৎ বহুতো চাবলগীয়া বস্তু আছে চাই চাই আহি আছোঁ সকলোবিলাক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকিব মুখা অংকন কৰি থোৱা আছে এয়া সূৰ্পণখা ৰাৱণ নৰসিংহ ব্ৰহ্মা গণেশ আৰু এইফালে আছে পুতনা কুম্ভকৰ্ণ বৰাহ অৱতাৰ বিষভ জটায়ু আৰু আছে এইফালে আৰু এইফালে আছে তাৰকা হনুমান জাম্বৱত হয়গ্ৰীৱ আৰু গুরু এইখন হৈছে MiG-21 ফাইটার এয়ারক্রাফ্ট যিখন হৈছে প্রথম সুপারসনিক ফাইটার এয়ারক্রাফ্ট যিখন ইন্ডিয়ান এয়ারফোর্সত প্রথমবারের বাবে ব্যবহার করা হয়েছিল হল ইয়ার খেলাঘর অর্থাৎ গেম হাউস ইয়া বিভিন্ন ধরনের পেইন্টিং বনাই থা আছে লগতে সৰু চালি খেলার কারণেও ধুনীয়াকৈ বনাই থা আছে এয়া ডরেমন সিনচেন আৰু এফালে আৰু আছে ইয়াত অতীজৰ কীৰ্তিস্তম্ভৰ লগতে এখন ডাঙৰ মেপ যিখন আমি আপোনালোকক এতিয়া দেখুৱাবলৈ চেষ্টা কৰিম ভাৰতৰ এখন ডাঙৰ মেপ আৰু লগতে ইয়াত বৰ্ডিঙৰ ভাল সুবিধা আছে লগতে সৰু ল'ৰা ছোৱালীৰ কাৰণে এটা গেম হাউচো আছে আৰু লগতে বহুতো ইয়াত চাবলগীয়া বস্তু আপোনালোকে পাব যিবিলাক বেলেগ পাৰ্কত নাপায় গতিকে মই আপোনালোকক ৰিকুৱেষ্ট কৰিম যে আপোনালোকে এবাৰ হ'লেও ইয়ালৈ আহক ফেমিলিৰ সৈতে আপোনালোকে নোপোৱা বহুতো বস্তু ইয়াত পাব আৰু এনজয়মেণ্ট কৰিব পাব অতি ভাল মূৰ্তি এইটো কিহৰ হয় মই সঠিক নাজানো হৈছে ভাৰতৰ মে বৃক্ষৰ কথা মই আপোনালোকক কৈছিলোঁ ইয়াত অতি সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে অৰ্থাৎ খুৰিটো কৰি থোৱা হৈছে ইয়াত আপোনালোকে দেখিব পাব ৰং বিৰঙেৰে সুন্দৰকৈ বনাই থোৱা আছে আৰু লগতে এটা ডাঙৰ জাপি যিটো অংকন কৰি থোৱা আছে খুদিত কৰি থোৱা আছে এই জাপিৰ ওপৰতো উঠিবলৈ নিষেধাজ্ঞা কৰি থোৱা আছে আমি বোটিঙৰ কাৰণে আগবাঢ়িছোঁ এয়া এটা এটা জেকেট আমি পিন্ধি লৈ এতিয়া বোটিঙত যাম
আমি এটা বোটিং গৈ আছো। আমি বোটিঙত আহিলোঁ আৰু এতিয়া আমি পেডেল মাৰি মাৰি বোটিঙত গৈ আছোঁ। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এয়া নদীৰ মাজে মাজে আমি গৈ আছোঁ। আমি বোট চলাই চাই আহি আছোঁ পানীৰ মাজত। বহুত ভাল লাগিছে, এনজয়মেণ্ট হৈছে। আপোনালোকো আহিব, অতিকৈ ভাল লাগিব। বোট চলাব পাব, লগতে বহুতো জেগা চাবলৈ পাব। বোৰ্ডৰ পৰা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বিয়াৰ ভিউ। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াত এখন ধুনীয়া ফুলনি আছে আৰু তাত আছে সৰু সৰু ধুনীয়া ধুনীয়া ৰাজহাঁহ। এয়া সকলোবিলাক চৰি আছে, অতি সুন্দৰ, বহুত সুন্দৰ পৰিৱেশ, বৰ মৰম লগা। এইটো হৈছে হাঁহৰ পজা। ইয়াত যোনখিনি ৰাজহাঁহ আছে সেইখিনি ইয়াত ধুনীয়া, তাত হয়তো ইয়াত চৰে বা ইয়াত থকা হয়। অতিকৈ সুন্দৰ। এয়া আমি বিদায় ল'বলৈ আমি পাৰ্কৰ পৰা ইতিমধ্যে ওলালোঁ। আমি পাৰ্কখন সম্পূৰ্ণ আমি চালোঁ, বহুত অতিকৈ ভাল লাগিলে আৰু আপোনালোকক দেখুৱাবলৈ যিমান পাৰোঁ চেষ্টা কৰিলোঁ। গতিকে ভিডিঅ'টো চাই যদি ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।